নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছোঁ এজুকেয়াৰ জিকিৰ। এটা বেয়া খবৰ দিবলৈ ওলাইছোঁ। বেয়া খবৰটো হৈছে ডিৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যনৰ বিভিন্ন পদ যিসমূহ পদ ওলাইছিল, নতুনকৈ স্থাপন হ'বলগীয়া 5খন পলিটেকনিক আৰু ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ বাবে তাৰ লিখিত পৰীক্ষা সদ্যহতে পষ্টপন কৰা হৈছে আৰু নটিফিকেশ্যন ইতিমধ্যে অফিচিয়েল ৱেবছাইটযোগে আপলোড কৰা হৈছে। কালিৰে পৰা অৰ্থাৎ 24 তাৰিখৰ পৰা গ্ৰেড 4ৰ আৰু জুনিয়ৰ এছিষ্টেণ্টৰ এডমিট জাৰি কৰাৰ কথা আছিল আৰু বাকী পদসমূহৰ এডমিট ইতিমধ্যে জাৰি কৰা হৈছিল, কিন্তু আজি আহিছে এখন নতুন জাননী আৰু পৰীক্ষা অনিবাৰ্য কাৰণবশতঃ পিছুৱাই দিয়া হৈছে বুলি জাননীখনত উল্লেখ কৰিছে। আপোনালোকে হোম পেজত গ'লেই ৱেবছাইটটোৰ dte.assam.gov.inৰ হোম পেজতেই দেখা পাব। ইয়াতে এইখন হৈছে সেই নটিফিকেশ্যনখন, অফিচিয়েল নটিফিকেশ্যন, অফিচিয়েল জাননী, ৰিটেন টেষ্ট ফৰ ফেকাল্টি ছাপৰ্টিং ষ্টাফ আণ্ডাৰ ডিৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন আছাম, ধেমাজি ইঞ্জিনিয়াৰিং কলেজ, 5 নিউ পলিটেকনিক, আদাৰ ইনষ্টিটিউশ্যনছ। চ' এই পদসমূহৰ লিখিত পৰীক্ষা পিছুৱাই দিয়া হৈছে আৰু পৰৱৰ্তী সময়ত কেতিয়া দিয়ে সেয়া ইয়াতে উল্লেখ কৰা হোৱা নাই। ইয়াতে লিখিছে, চ' এই জাননীখনত লিখিছে 27/9/2020 অনুষ্ঠিত হ'বলগীয়া পৰীক্ষা আৰু 4/10/2020 অনুষ্ঠিত হ'বলগীয়া গ্ৰেড 4 আৰু জুনিয়ৰ এছিষ্টেণ্টৰ লিখিত পৰীক্ষাসমূহ পষ্টপন কৰা হৈছে পৰৱৰ্তী নটিফিকেশ্যন ওলোৱালৈকে। আৰু এইখন অফিচিয়েল জাননী, কোনো ধৰণৰ ফেক নটিফিকেশ্যন নহয়। আপোনালোকে নিজেই অফিচিয়েল ৱেবছাইটযোগে চাই ল'ব পাৰিব। আৰু এইখিনি আছিল লেটেষ্ট আপডেট, শেহতীয়া ইনফৰ্মেশ্যন। বেয়া খবৰ বুলিয়ে ক'ম, বহুদিনৰ মূৰত এটা পৰীক্ষা হ'বলৈ গৈ আছিল, বহু পদ আছিল আৰু বহুতে আশা কৰি আছিল, প্ৰিপেৰেশ্যন লৈ আছিল। একো নাই বাৰু, আপোনালোকে প্ৰিপেৰেশ্যন চলাই যাওক, পৰৱৰ্তী সময় লাভ কৰিব আৰু বেছিদিন সময় লাভ কৰিব। এতিয়া কি কাৰণে পিছুৱাই দিয়া হৈছে সেই কথাটো কিন্তু নটিফিকেশ্যনখনত উল্লেখ কৰা হোৱা নাই। আশা কৰিছোঁ বিভাগৰ ফালৰ পৰা, চৰকাৰৰ ফালৰ পৰা খুব সোনকালেই নতুন তাৰিখ ঘোষণা কৰা হ'ব। এইখিনি আছিল শেহতীয়া আপডেট। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰক, শ্বেয়াৰ কৰক আপোনালোকৰ মতামত, আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।